সেইটো বহুত দুখ লগা কথা। সিহঁতো আমাৰ আজি বহুত দুখ লগা হৈছে, আজি চৰাইবিলাক দেখি পেলাই আমাৰ মনত বহুত দুখ লাগিছে। কিয়নো লাগিছে, ইয়াত এটা ডাঙৰ আহত গছ আছিলে, আমাৰ দোকানৰ সন্মুখতেই আছিলে বট গছ। তাৰপিছত আপোনাৰ ধৰি লওক ইমান হাজাৰ হাজাৰ চৰাইবিলাক আহি পেলাই ইয়াত বাস কৰি আছিলে। ধৰি লওক আবেলি 4টা বজাত আহে, আকৌ ৰাতিটো ইয়াত থাকে, ৰাতিপুৱা গুচি যায়। তো আমাৰো এটা বহুত সৌন্দৰ্যময় আছিলে। এতিয়া ধৰি লওক আমাৰ এইটো ফ'ৰ লাইনৰ কাৰণে প্ৰাকৃতিক অলপ নষ্ট হৈছে, যিহেতু আমাৰ ফ'ৰ লাইনৰো প্ৰয়োজন আছে, এইকাৰণে হৈছে। কিন্তু আমাৰ এতিয়া আজি বহুত দুখ লাগি আছে, কিয়নো মানুহৰ দৰে সিহঁতে এটা আশ্ৰয় পায়। এইটো এই বটগছখন থকাতে সিহঁতে আহি পেলাই ৰাতিপুৱা ৰাতি ইয়াত থাকিব পাৰিছে। আকৌ এতিয়া দেখা গৈছে বহুতো সমস্যাৰ সৃষ্টি হৈছে, সিহঁতে আজিকালি হেৰি বিজুলী কাৰেণ্টৰ তাঁৰত বহি আছে, আমাৰ দেখি পেলাই বহুত দুখ লাগি আছে মনতে। এইটো মানে আমাৰ ইয়াত ধৰক এই গছটো আজি কটাৰ কাৰণে এনেকুৱা হৈছে, এই গছটোতে মানে আপোনাৰ এই চৰাইবিলাক থাকে আৰু সন্ধিয়া সময়ত, ৰাতিপুৱা হ'লে গুচি যায়, সন্ধিয়া সময়ত আহে। তো এই গছটো কটাৰ কাৰণে মানে ইয়াত ধৰক বহু ধৰণৰ চৰাই আহি পেলাই, এইটো জেগা হ'ল আপোনাৰ নগাঁও ডিষ্ট্ৰিক্টৰ আমনি হয়। হয়, এনেকুৱাই দেখা গৈছে, ইলেক্ট্ৰিকৰ তাঁৰত থাকিব লগা হৈছে, কষ্ট পাই আছে মানে, সিহঁতেও অনুতাপ কৰি আছে যে ইয়াৰ লগে লগে পোৱালিও চাগে ক্ষতি হৈছে। পোৱালি নাছিলে, ইয়াত পোৱালি নাছিলে, খালি সিহঁতে আহি পেলাই ৰাতিটো মানে থাকে আৰু। কিমান বছৰ ধৰি বসবাস কৰি আছিলে ইয়াত? ইয়াত ধৰক 30 বছৰ ধৰি থাকি আছে। 30 বছৰ? অঁ। কি গছ আছিলে এইজোপা? এইটো আপোনাৰ আহত গছ, এইটো হ'ব বট গছ। কিহৰ বাবে কাটিবলগীয়া হ'ল গছজোপা? এইটো হয়তো ফ'ৰ লাইনৰ কাৰণে কাটিছে আৰু। সেইটো বহুত দুখ লগা কথা। সিহঁতো আমাৰ আজি বহুত দুখ লগা হৈছে, আজি চৰাইবিলাক দেখি পেলাই আমাৰ মনত বহুত দুখ লাগিছে। কিয়নো লাগিছে, ইয়াত এটা ডাঙৰ আহত গছ আছিলে, আমাৰ দোকানৰ সন্মুখতেই আছিলে বট গছ। তাৰপিছত আপোনাৰ ধৰি লওক ইমান হাজাৰ হাজাৰ চৰাইবিলাক আহি পেলাই ইয়াত বাস কৰি আছিলে। ধৰি লওক আবেলি 4টা বজাত আহে, আকৌ ৰাতিটো ইয়াত থাকে, ৰাতিপুৱা গুচি যায়। তো আমাৰো এটা বহুত সৌন্দৰ্যময় আছিলে। এতিয়া ধৰি লওক আমাৰ এইটো ফ'ৰ লাইনৰ কাৰণে প্ৰাকৃতিক অলপ নষ্ট হৈছে, যিহেতু আমাৰ ফ'ৰ লাইনৰো প্ৰয়োজন আছে, এইকাৰণে হৈছে। কিন্তু আমাৰ এতিয়া আজি বহুত দুখ লাগি আছে, কিয়নো মানুহৰ দৰে সিহঁতে এটা আশ্ৰয় পায়। এইটো এই বটগছখন থকাতে সিহঁতে আহি পেলাই ৰাতিপুৱা ৰাতি ইয়াত থাকিব পাৰিছে। আকৌ এতিয়া দেখা গৈছে বহুতো সমস্যাৰ সৃষ্টি হৈছে, সিহঁতে আজিকালি হেৰি বিজুলী কাৰেণ্টৰ তাঁৰত বহি আছে, আমাৰ দেখি পেলাই বহুত দুখ লাগি আছে মনতে। এইটো মানে আমাৰ ইয়াত ধৰক এই গছটো আজি কটাৰ কাৰণে এনেকুৱা হৈছে, এই গছটোতে মানে আপোনাৰ এই চৰাইবিলাক থাকে আৰু সন্ধিয়া সময়ত, ৰাতিপুৱা হ'লে গুচি যায়, সন্ধিয়া সময়ত আহে। তো এই গছটো কটাৰ কাৰণে মানে ইয়াত ধৰক বহু ধৰণৰ চৰাই আহি পেলাই, এইটো জেগা হ'ল আপোনাৰ নগাঁও ডিষ্ট্ৰিক্টৰ আমনি হয়। হয়, এনেকুৱাই দেখা গৈছে, ইলেক্ট্ৰিকৰ তাঁৰত থাকিব লগা হৈছে, কষ্ট পাই আছে মানে, সিহঁতেও অনুতাপ কৰি আছে যে ইয়াৰ লগে লগে পোৱালিও চাগে ক্ষতি হৈছে। পোৱালি নাছিলে, ইয়াত পোৱালি নাছিলে, খালি সিহঁতে আহি পেলাই ৰাতিটো মানে থাকে আৰু। কিমান বছৰ ধৰি বসবাস কৰি আছিলে ইয়াত? ইয়াত ধৰক 30 বছৰ ধৰি থাকি আছে। 30 বছৰ? অঁ। কি গছ আছিলে এইজোপা? এইটো আপোনাৰ আহত গছ, এইটো হ'ব বট গছ। বট গছ কিহৰ বাবে কাটিবলগীয়া হ'ল গছজোপা? এইটো হয়তো ফ'ৰ লাইনৰ কাৰণে কাটিছে আৰু।